হেল্ল' ডিঅ' ষ্টুডেণ্টছ ৱেলকাম টু অসম ডিজিটেল আজি আমি এইটোৱে তোমালোকৰ ক্লাছ এইটৰ অসমীয়া যিটো ছয় নম্বৰ লেচন আছিলে প্ৰগতিৰ সোণালী বাদ এই লেচনটোৰ তোমালোকৰ যিবিলাক প্ৰশ্ন আছে এই প্ৰশ্নবিলাকৰ সকলোবিলাকৰ উত্তৰবিলাকৰ পৰা আলোচনা কৰি যাম আৰু প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰি যাওঁ গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা তাত তোমালোকৰ কিতাপ এটা হোৱা প্ৰশ্নবিলাক লগতে তোমালোকৰ ব্যাকৰণৰ যিবিলাক আছে সেইবিলাকৰ ওপৰতো আজি আমি এইটো আলোচনা কৰিম আৰু সেই প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰি যাওঁ ঠিক আছে এতিয়া প্ৰগতিৰ সোণালী বাট এই লেচনটোৰ নাম আছে তোমালোকৰ ছয় নম্বৰ লেচনটো হয় তোমালোকক ক'ৰ দিছে পাঠভিত্তিক্ৰিয়া এক নম্বৰে দিছে কি পাঠটো শুদ্ধ উচ্চাৰণেৰে কেইবাবাৰো পঢ়া তোমালোকক পাঠটো পঢ়িব গৈছে কাৰণ যিকোনো তোমালোকৰ যিকোনো পাঠ হওক লেচন হওক তোমালোকৰ ইংৰাজী হওক অসমীয়া হওক তোমালোকৰ পাঠটো পঢ়াটো খুব ইম্পৰ্টেণ্ট তোমালোকক খুব গুৰুত্ব দিবা কাৰণ তোমালোকে যেতিয়ালৈ আগলৈ পঢ়ি গৈ থাকিবা বা এতিয়ালৈকেও তোমালোক কি হয় পাঠটোৰ ভিতৰৰ পৰা তোমালোকৰ প্ৰশ্ন বেছিকৈ আহিব তোমালোকে পাঠটো বুলি ভালকৈ পঢ়া আৰু বুজি লোৱা তেতিয়াহ'লে যিকোনো প্ৰশ্ন আহিলে তাৰপৰা তোমালোকে উত্তৰবিলাক কৰিব পাৰিবা আৰু তোমালোকে যদি পাঠটো পঢ়াত বা তোমালোকে বুজাত কিবা অসুবিধা পাইছে তেনেহ'লে অলৰেডি মই পাঠটো তোমালোকে পঢ়িব পঢ়াৰ সুবিধা হোৱাকৈ অকল পাঠটো পঢ়াৰ আৰু বুজোৱা ভাৱে দিয়া আছে তোমালোকে যদি সেইটো ভিডিঅ' চোৱা নাই তাৰ লিংক এইটো ডিছক্ৰিপশ্যন দিয়াতকৈ তাত গৈ তোমালোকে সেইটো চাব পাৰিবা ঠিক আছে দুই নম্বৰতে দিছে কি তোমালোকক উত্তৰ দিয়া বুলি কোৱা আছে ক আছে কি হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন লোকে লোকাৰণ্য হোৱাৰ কাৰণ কি কৰিছিল লোকে লোকাৰণ্য মানে মানুহে তাত ভিৰ হোৱাৰ কাৰণটো কি আছিলে সিদিনাখন উত্তৰ হ'ব কি আমি হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন লোকে লোকাৰণ্য হোৱাৰ কাৰণ হ'ল তাত অঞ্চলটোৰ মহিলাসকলে আত্মসহায়ক গোটৰ প্ৰদশনী পাতিছিল আমি পাইছিলোচোনটো পঢ়োঁতে তাৰপিছতেহে ক আছে কি প্ৰদৰ্শনীখন কোনে পাতিছিল এই যে প্ৰদৰ্শনী কোনে পাতিছিলে প্ৰদৰ্শী প্ৰদৰ্শী প্ৰদৰ্শনীখন চৰি অঞ্চলটোৰ মহিলাসকলে পাতিছিলে বা তাত থকা মহিলাসকল যি অঞ্চলটোৰ মহিলাসকল আছিলে তেওঁ আত্মহায়ক গোটবিলাক আছিলে তেওঁলোকে পাতিছিলে গতিকে মহিলাসকলে পাতিছিলে গ আছে মানুহে ভিৰ কৰা বিপণীখনত কি প্ৰদৰ্শন কৰা হৈছিল আমি পাঠটোত পঢ়োঁতে পাইছিলোঁ আৰু লগতে আমি আলোচনাও কৰি গৈছিলোঁ প্ৰশ্ন আহিব পাৰে বুলিও তোমালোক কৈছিলোঁ গতিকে মানুহে য' এখন ভিৰ কৰি আছিলে এটা কোনত্ন সেই ভিৰ কৰি থকা বিপণীখনত কি প্ৰদৰ্শন কৰা হৈছিল কি প্ৰদৰ্শন কৰা হৈছিল উত্তৰ হ'ব কি মানুহে ভিৰ কৰা বিপণীখনত এৰীপলু পোহাৰ পদ্ধতি প্ৰদৰ্শন কৰা হৈছিল লগতে এগৰাকী মহিলাই সেই সম্পৰ্কে ব্যাখ্যাও কৰি গৈছিল পাইছিলোঁ ন তোমালোক এইবিলাক প্ৰশ্নবিলাক আমি ইয়াত আলোচনা কৰিছোঁ যে তোমালোকে এই প্ৰশ্নবিলাক উত্তৰবিলাক তোমালোকে ভিৰটো প'ষ্ট কৰি লিখি তোমালোকে লিখি ল'বা যদি লিখিব পৰা নাই তাৰপিছতে ঘ আছে কি অঞ্চলটোৰ মহিলাসকলে সৰু সৰু গোটত ভাগ হৈ কি উদ্যোগ গঢ়ি তুলিছে কি কৈছে কি তুলিছিলে তেওঁলোকে অঞ্চল উত্তৰ হ'ব অঞ্চলটোৰ মহিলাসকলে সৰু সৰু গোটত ভাগ হৈ ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছে উঙ আছে স্বাৱলম্বনৰ কাৰণে গঠন কৰা গোটবোৰক কি বুলি জনা যায় স্বাৱলম্বন বা স্বনিৰ্ভৰশীল আত্মনিৰ্ভৰশীল হ'বৰ কাৰণে যিবিলাক গোট গঠন কৰিছে সেই গোটবোৰক কি বুলি জনা যায় উত্তৰ হ'ব স্বাৱলম্বনৰ কাৰণে গঠন কৰা গোটবোৰক আত্মসহায়ক গোট বুলি জনা যায় বা আত্মনিৰ্ভায়ক প্ৰশ্ন এনেকৈও যদি আহে আত্মসহায়ক বুলিলে কি বুজা তেতিয়াহ'লে তুমি এনেকৈ লিখিব পাৰা কি স্বাৱলম্বনৰ কাৰণে বা স্বনিৰ্ভৰশীল হ'বৰ কাৰণে গঠন কৰা গোটবোৰক আত্মসহায়ক গোট বুলি জনা যায় প্ৰথম চোৱা আহিলে তোমালোকৰ প্ৰশ্ন আছে কি এই গোটবোৰে উৎপাদন কৰা সামগ্ৰীসমূহ কি কৰা হয় যিবিলাক গোট আমি ওপৰত হয় সেই গোটবোৰে উৎপাদন কৰা বা উৎপন্ন নকৰা সামগ্ৰীসমূহ কি কৰা হয় এই গোটবোৰে উৎপাদন কৰা সামগ্ৰীসমূহ সুলভ মূল্যৰ বিনিময়ত গ্ৰাহকৰ চাহিদা পূৰণ কৰা হয় বা তেওঁলোক বিক্ৰী কৰা হয় দ্বিতীয় চোৱা আছে দুহেজাৰ এক চনটো কি বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল আমি প্ৰশ্নত আমি যেতিয়া লেচনটো পঢ়ি গৈছিলোঁ তাত আলোচনা কৰিছিলোঁ তোমালোকক কৈছিলোঁৱেই যে কি এনেকুৱা প্ৰশ্ন তোমালোক আহিব পাৰে বুলি তেতিয়াহ'লে কেনেকৈ উত্তৰ লিখিম সেইবিলাক আমি গতিকে তোমালোক পাঠটো যদি তোমালোকে পঢ়া নাই বা পঢ়াত কিবা অসুবিধা পাইছা তেতিয়াহ'লে চাব পাৰা তোমালোকে পঢ়িব শুদ্ধ উচ্চ নে পঢ়াত যদি তোমালোক অসুবিধা হৈছে তেতিয়াহ'লে সেই লেচনটো আমি পঢ়া আৰু ভিডিঅ' ভিডিঅ' পঢ়া আৰু বুজা ভিডিঅ'টো তোমালোকক দিয়া আছে অলৰেডি তোমালোকে চাব পাৰা দুহেজাৰ এক চনৰটো কি বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল উত্তৰ হ'ব কি দুহেজাৰ এক চনটো আন্তৰ্জাতিক নাৰী সবলীকৰণৰ আৰু সমমৰ্যদাৰ বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল বা তোমালোকৰ এনেকৈও প্ৰশ্ন আহিব পাৰি যে কি আন্তৰ্জাতিক নাৰী সবলীকৰণৰ আৰু সমমৰ্যদাৰ বৰ্ষ হিচাপে কোনটো বছৰ ঘোষণা কৰা হৈছিল তেতিয়াহ'লে কি হ'ব দুহেজাৰ এক চনটো তাৰপিছতে আহিলে বৰ্গীয় যোৱা প্ৰশ্ন আছে তোমালোক উত্তৰ পূৰ্বাঞ্চলত উল্লেখযোগ্য স্থান দখল কৰা কুটীৰ শিল্পটোৰ নাম কি হৈছে উত্তৰ পূৰ্বাঞ্চলত উল্লেখযোগ্য স্থান লাভ কৰা কুটিৰ শিল্পটোৰ নাম কি হয় উত্তৰ পূৰ্বাঞ্চলত উল্লেখযোগ্য স্থান দখল কৰা কুটিৰ শিল্পটোৰ নাম হ'ল বয়ন শিল্প তাৰ ঝ আছে প্ৰাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ বাবে কোনে চিন্তা কৰিছিল সুধিছে মানে প্ৰাক স্বাধীন মাহ চাৰি ঘণ্টাৰ আগৰ সময়তেই অৰ্থনৈতিকভাৱে আৰ্থিকভাৱে স্বাৱলম্বী হ'বৰ কাৰণে কোনে চিন্তা কৰিছিল উত্তৰ হ'ব কি প্ৰাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ বাবে মহাত্মা গান্ধীয়ে চিন্তা কৰিছিল ইয়াৰ তোমালোকৰ চোৱা প্ৰশ্নবিলাক উত্তৰবিলাক দীঘল দীঘল লাগিলেও আমি তোমালোকৰ উত্তৰটো কি হৈছে উত্তৰ মাহত উল্লেখযোগ্য স্থান দখল কৰা কুটিৰ শিল্পটোৰ নাম কি বয়ন শিল্প আমি এই উত্তৰটোৱে আমি উত্তৰ প্ৰথম প্ৰশ্নটোৰ পৰা শেষলৈকে লৈছোঁ যে কি নাম তাৰপিছত দিছোঁ বনশিল্প তোমাৰ দীঘললৈকে প্ৰশ্নৰ উত্তৰ দেখি ভয় খাব নালাগে কাৰণ প্ৰশ্নটোৰ আমি সুন্দৰ উত্তৰটো যাতে সুন্দৰ হয় তাৰ কাৰণেই প্ৰশ্নটোৰখিনিয়ে উঠাই মেলি শেষৰ উত্তৰটো লিখি দিছোঁ তাৰপিছত তিনি নম্বৰ আছে কি চমুকৈ বৰ্ণনা কৰা বুলি তিনি নম্বৰ প্ৰশ্ন আছে কি চমুকৈ অকণমান দীঘলীয়াকৈ লিখিব কৈছে কোৱা আছে কি আত্মসহায়ক গোটবোৰে দুখীয়া পৰিয়ালৰ মহিলাসকলক কেনেকৈ সহায় কৰে যে আত্মসায়ক গোটবিলাকে তেওঁলোকৰ সেই আত্মহায়ক গোটৰ পৰা দুখিলা মহিলা দুখীয়া মহিলাসকলক কেনেকৈ সহায় হয় বা কেনেকৈ সহায় কৰে উত্তৰ হ'ব কি আত্মসায়ক গোটবোৰে স্থানীয় সহজলভ্য সম্পদবিলাকক লৈ অতি সহজ সৰল পদ্ধতিৰে নানা আকৰ্ষণীয় সামগ্ৰী উৎপাদন কৰে আৰু সুলভ মূল্যৰ বিনিময়ত গ্ৰাহকৰ চাহিদা পূৰণ কৰে এনেকৈ আত্মসহায়ক গোটবোৰে দুখীয়া পৰিয়ালৰ মহিলাসকলক আৰ্থিক দিশত টনকিয়াল হৈ স্বাৱলম্বী হোৱাত সহায় কৰে কেনেকৈ সহায় কৰে কৈছে নহয় গতিকে কি হ'ব আত্মীয় গোটবোৰে দুখীয়া পৰিয়ালৰ মহিলাসকলক আৰ্থিক দিশত টনকিয়াল হৈ স্বাৱলম্বী হোৱাত সহায় কৰে তাৰপিছতে আছে খাঠত থকা প্ৰাচীন কালৰ জ্ঞানৰ অধিকাৰিনী মহিলা দুগৰাকীৰ বিষয়ে চমুকৈ লিখা পাঠটোত পাই থোৱা অতি অতীতৰ আমাৰ প্ৰাচীন কালৰ মহিলা দুগৰাকী আছিলে গাৰ্গী আৰু মৈত্ৰী গতিকে তেওঁলোকৰ বিষয়ে ইয়াত লিখিব লাগিছে উত্তৰ হ'ব কি প্ৰাচীন কালৰ জ্ঞানৰ অধিকাৰিণী মহিলা দুগৰাকীৰ নাম হ'ল গাৰ্গী আৰু মৈত্ৰী গাৰ্গী গাৰ্গী প্ৰথম গাৰ্গীক প্ৰথম মহিলা দাৰ্শনিক বুলি কোৱা হয় প্ৰাচীন ভাৰতৰ এগৰাকী চিৰকুমাৰী তপস্বিনী ব্ৰহ্মবাদিনী বিদুষী নাৰী তেওঁ গৰ্গমপনিৰ কন্যাৰ কাৰণে তেওঁৰ নাম গাৰ্গী প্ৰচুৰ জ্ঞানৰ অধিকাৰী ব্ৰহ্মবিদ যাক বলক মুনীয়েও গাৰ্গীৰ ওচৰত ব্ৰহ্ম সম্বন্ধে তৰ্কৰ প্ৰশ্নত হাৰ মানিবলগীয়া হৈছিলে আৰু তেওঁ মৈত্ৰী মৈত্ৰেই হ'ল মৈত্ৰেইওঁ হ'ল মৈত্ৰমুনিৰ কন্যা ব্ৰহ্মবিদ যজ্ঞ বলক্য ঋষিৰ জ্যেষ্ঠ পত্নী প্ৰাচীন ভাৰতৰ নাৰী যে কিমান শ্ৰম জ্ঞানৰ অধিকাৰিণী হৈছিল তাৰ শ্ৰেষ্ঠ উদাহৰণ মৈত্ৰী ঘ আছে কি মহিলাক স্বাৱলম্বী কৰাৰ ক্ষেত্ৰত মহাত্মা গান্ধীৰ প্ৰথম পদক্ষেপ কি আছিল মহিলাক স্বাৱলম্বী কৰাৰ ক্ষেত্ৰত মহিলা মহাত্মা গান্ধীৰ পদক্ষেপ প্ৰথম পদক্ষেপ কি আছিলে উত্তৰ হ'ব মহিলাক স্বাৱলম্বী কৰাৰ ক্ষেত্ৰত মহাত্মা গান্ধীৰ প্ৰথম পদক্ষেপ আছিল খাদী উদ্যোগ ঘ আছে মহাত্মা গান্ধীয়ে কাৰ কাৰ সহায়ত সবৰমতী আশ্ৰমত উৎপাদনৰ পাতনি মেলিছিলে উত্তৰ হ'ব মহাত্মা গান্ধীয়ে গংগাবেন গংগাবেন মজুমদাৰ নামৰ এগৰাকী বিধৱা মহিলাৰ দ্বাৰা বা সহায়ত গুজৰাটৰ সবৰমতী আশ্ৰমত খাদী কাপোৰ উৎপাদনৰ পাতনি মেলিছিল উৎপাদনৰ খাদী কাপোৰ উৎপাদনৰ পাতনি মেলিছিলে চাৰি নম্বৰত প্ৰশ্ন তোমালোকৰ নাৰী সবলীকৰণৰ বিভিন্ন আঁচনিসমূহৰ নাম লিখা তাৰে এখন আঁচনিৰ বিষয়ে বহলাই লিখা আমি পাতটোত পাইছিলোঁ যিগিলাক পাতটোত দিয়া আছে সেইবিলাকৰ ওপৰত আমি তেওঁ উত্তৰ লিখিম উত্তৰ হ'ব নাৰী সৱলীকৰণৰ বিভিন্ন আঁচনিসমূহ হ'ল উত্তৰ পূব উন্নয়ন আৰু বিত্তীয় নিগম এখন কেন্দ্ৰীয় সমাজ কল্যাণ পৰিষদ ৰাষ্ট্ৰীয় মহিলা আয়োগ ইন্দ্ৰিয়া মহিলা যোজনা আদিয়ে প্ৰধান এতিয়া এখন বিষয় লিখিছোঁ আমি ইন্দ্ৰিয়া কিতাপত যিহেতু লিখা আছিলে ইন্দ্ৰিয়া যোজনাৰ বিষয়ে দুলাগমান গতিকে ইন্দ্ৰিয়া মহিলা যোজনাই জিলা আৰু নিম্ন পৰ্যায়ৰ গোটসমূহক শক্তি প্ৰদান কৰি জীৱন্ত কৰি তুলিছে এই যোজনাই মহিলাসকলক চৰকাৰে আগবঢ়োৱা ঋণ আৰু অন্যান্য সা সুবিধাসমূহ গ্ৰহণ কৰি এইবোৰ উপযুক্ত ব্যৱহাৰৰ পৰামৰ্শ আগবঢ়াই এনেকৈ লিখিত হৈ যাব তাৰপিছত পাঁচ নম্বৰ আছে তোমালোকৰ পাঁচ নম্বৰ আছে কি তলৰ শব্দবোৰৰ অৰ্থ শব্দ সম্ভাৰ আৰু অভিধানৰ পৰা বিচাৰি উলিয়াই লিখা তোমালোকৰ অভিধানত চাই মেলি তলৰ যিবিলাক শব্দ দিয়া হৈছে তাৰ অৰ্থবিলাকক বিপণী আমি পাইছিলোঁ পাঠটোত বিপণী মানে কি হয় বিপণী দোকান বা বজাৰবিলাক কি হয় দোকানৰ কৈছিলে কি বিপণী বোলে দোকানবিলাকক কি কয় বিপণী কয় কেতা কেতা মানে কি কিনোতা যোনে বস্তু কিনে তাক ক্ৰেতা আৰু বিক্ৰেতাকৈ যোনে বিক্ৰী কৰে সুপ্ত সুপ্ত মানে কি লুকাই থকা অফুৰন্ত মানে যাৰ শেষ নাই বহুত টনকিয়াল যিবিলাক আৰ্থিকভাৱে সবল যিবিলাকে আৰ্থিকভাৱে স্বচ্ছল বা সবল তেনে টনকিয়াল বুলি কোৱা হয় সমমৰ্যাদা বা সমান মৰ্যাদা বা সমান অধিকাৰটো সমমৰ্যদা প্ৰদৰ্শন প্ৰদৰ্শন মানে কি দেখুওৱা কাৰ্য কি প্ৰদৰ্শনী বা দেখুওৱাটো কি কয় প্ৰদৰ্শন বুলি কোৱা হয় স্বাৱলম্বী স্বাৱলম্বী মানে স্বনিৰ্ভৰশীল বা আত্মনিৰ্ভৰশীল এটা কি হয় স্বাৱলম্বী বুলি কোৱা হয় গঠনাত্মক মানে হ'ল গঠনমূলক পদমৰ্যদা মানে কি বিষয়ভাৰ গৌৰৱ বা বিষয়ভাৰ যি বিষয়ভাৱ বিষয়ভাৱ থাকেনে বিষয়টো পদমৰ্যদা পদক্ষেপ হৈছে ব্যৱস্থা গ্ৰহণ কৰা আন্তৰ্জাতিক মানে কি সকলো ৰাষ্ট্ৰত থকা বা আন্তঃৰাষ্ট্ৰীয় আন্তৰ্জাতিক বুলি কোৱা হয় তাৰ নেক্সট আছে তোমালোকৰ ছয় নম্বৰ প্ৰশ্ন আছিলে কি অসমীয়া শিপিনীয়ে কাপোৰত সপোন ৰচিব পাৰে এই কথাষাৰ কোনে কেতিয়া আৰু কিয় কৈছিল কৈছিলে অসমীয়া শিপিনে কাপোৰত সপোন ৰচিব পাৰে বুলি কৈছে কোনে কৈছিলে এইটো কথা মহাত্মা গান্ধীয়ে কৈছিলে কেতিয়া কৈছিলে কিয় কৈছিলে এতিয়া লিখিবলৈ এতিয়া কি উত্তৰ হ'ব মহাত্মা অসমীয়া শিপিনীয়ে কাপোৰত সপোন ৰচিব পাৰে এই কথাষাৰ মহাত্মা গান্ধীয়ে এবাৰ অসমলৈ আহোঁতে অসমীয়া শিপিনে বোৱা কাপোৰ দেখি স্তম্ভিত হৈ মন্তব্য কৰিছিলে তেতিয়াহ'লে কোনে হ'ব এই কথাষাৰ কোনে কৈছিলে কোনেটো হয় মহাত্মা গান্ধীয়ে কেতিয়া এবাৰ অসমলৈ আহোঁতে কিয় কৈছিল অসমীয়া শিপিনে বোৱা কাপোৰ দেখি আচৰিত হৈ বা স্তম্ভিত হৈ মন্তব্য কৰিছিল বা কৈছিলে সাত নম্বৰ আছে তোমালোকৰ বুজাই কোৱা আৰু লিখা বুলি কৈছে বুজা অকণমান ক'ৰ আছে আত্মহায়ক গোট আৰু ইয়াৰ কাম কাজ আত্মহায়ক গোট আৰু ইয়াৰ কাম কাজৰ বিষয়ে অকণ আমি লিখিব লাগে উত্তৰ হ'ব কি দুখীয়া শ্ৰেণীৰ ৰাইজৰ দ্বাৰা স্বেচ্ছামূলকভাৱে বা নিজে নিজে গঢ়িত হোৱা এটা গোট এই গোটৰ সদস্যসকলৰ আৰ্থিক অৱস্থা একে পৰ্যায়ৰ হয় বা আৰ্থিকভাৱে দুৰ্বল হয় তেওঁলোকৰ মাজত মিলাপ্ৰীতি সদ্ভাৱ থাকিব লাগে গোটবোৰ প্ৰতিজন সদস্যই উপাৰ্জনৰ ৰাহি ধন সাপ্তাহিক বা পষিকীয়া বা মাহেকীয়া কিস্তিত জমা কৰি এটা সমূহীয়া পুঁজি গঠন কৰে প্ৰয়োজন অনুসৰি অভাৱী সদস্যলৈ এই সমূহীয়া পুঁজিৰ পৰা ঋণো প্ৰদান কৰা হয় বা ঋণো দিয়ে এই ঋণৰ বাবে গোটেই গোটটোৱে এটা নিৰ্দিষ্ট হাৰত সোঁত লয় যিটো নেকি খুব কম হয় এই আত্মসহায়ক গোটৰ মূল উদ্দেশ্য হ'ল নিয়মীয়া সঞ্চয় কৰা সঞ্চয় পুঁজিৰ পৰা ঋণ দিয়া গোটটো বিপৰিণত হৈ উঠিলে বেংকৰ লগত সংযোগ স্থাপন কৰি ঋণ লোৱাৰ ব্যৱস্থা কৰা নেক্সট প্ৰশ্ন আছে খোৱা আছে তোমালোকৰ নাৰী সৱলীকৰণে বিভিন্ন আঁচনিসমূহ আৰু ইয়াৰ কাম নাৰী সবলীকৰণৰ নাৰীসকলক শক্তিশালী কৰিবৰ কাৰণে চৰকাৰ কি আঁচনি আছে তেওঁৰ কাম ইয়াৰ কাম কি সেইবিলাক লিখিব গৈছে উত্তৰ হ'ব নাৰী সৱলৰ কাৰণে বিভিন্ন আঁচনিসমূহ উত্তৰ পূব উত্তৰ উত্তৰ পূব উন্নয়ন আৰু বিত্তীয় নিগম এইবিলাক এক্সোৱেলি আঁচনি প্ৰস্তুত কৰা সেইখন সেয়েহে হয় ইয়াত তোমালোকৰ আঁচনিসমূহ বুলি ক'লে ইন্দ্ৰিয়া মহিলা যোজনা বৰ্তমান অৰুণোদয় আমাৰ অসম চৰকাৰে কি অৰুণোদয় আঁচনি এইবিলাক লিখিব পাৰা তোমালোকে আৰু এই আঁচনিসমূহৰ কাম কি হয় এই আঁচনিবোৰৰ কাম হ'ল নাৰীক স্বাৱলম্বী কৰি গঢ়ি তোলা আৰু তেওঁলোকৰ অন্তৰ সুপ্ত প্ৰতিভা বিকশিত কৰিবলৈ সামাজিক স্বীকৃতি আৰু সহযোগিতা আগবঢ়োৱা এনেকৈ গ আছে কি কি কাম কৰি মহিলাসকল স্বাৱলম্বী হ'ব পাৰে তোমালোকে নিজে নিজে ভাৱে লিখিব পাৰা কি কি কাম কৰি মহিলাসকলে স্বাৱলম্বী হ'ব পাৰে আমি উদ এনে উদাহৰণস্ব লৈ লৈছোঁ কি মহিলাসকলে বিভিন্ন ধৰণৰ কুটিৰ শিল্পৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰে স্কুটিৰ সময়ত মাছ থলুৱা যিবিলাক শিল্প কাম কৰি সেইবিলাক যেনে নিজ হাতেৰে বনোৱা বস্তু নিজ ঘৰতে উদ্যোগ প্ৰতিষ্ঠা কৰি স্বাৱলম্ব হ'ব পাৰে খোৱা চাই তোমালোক ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ ব্যাকৰণৰ ওপৰত কেইটামান প্ৰশ্ন তোমালোকৰ সেইবিলাকৰ এতিয়া আঠ নম্বৰ আছে কিন্তু অৰ্থৰ পাৰ্থক্য দিশৰ বাক্য ৰচনা কৰা তোমালোকৰ ইয়াত একেই উচ্চ একেই উচ্চাৰণৰ শব্দ দিয়া আছে তোমালোকে সেই অৰ্থ যে বেলেগ পৃথক তাৰ ওপৰত তোমালোকে কি কয় বাক্য ৰচনা কৰিব গৈছে নদ দুটা নদাৰকাৰী নাৰী যিটো এইটো ধৰি ৰহগাৰী নাৰী দুয়োটাৰ উচ্চাৰণ একেই কিন্তু এই অৰ্থবিলাক বেলেগ বেলেগ হয় নাৰী দৰকাৰী হ'লে কি হয় মহিলা যিবোৰ বুজায় গতিকে আজি নাৰীসকল সকলো দিশতে আগবঢ়ায় এইটো মহিলাসকলক বুজাইছে নাৰী বুলি এইটো নাড়ী দুৰি বুজাইছে নাটক নাটকত নাটকখন চাই হাঁহি পেটৰ নাড়ীডাল ডাল হ'ল নাড়ীডাল আমাৰ নাড়ী সেইটো কথা কৈছে আচল আচল সেইটো আপ প্ৰথম উচ্চ থাকিলে ওপৰত এইটো ওপৰত চন্দ্ৰবিন্দু নাই এইটো এইটো চন্দ্ৰবিন্দু নাই ইয়াত আছে ন গতিকে আচল এইটো প্ৰকৃত যিটো আচল বুলি কয় প্ৰকৃত সঁচা আচল কঢ়াটো এতিয়াহে পঢ়লৈ আহিল ঠিক তেনেকৈ আচল এইটো চাদ আচল যিটো নেকি চাদৰ যিটো আগটোকি হয় আচল বুলি কয় সেইটোতকৈ তাইৰ চাদৰৰ আচলটো বৰ ধুনীয়া ঠিক তেনেকৈ আৰু আছে লক্ষ্য আৰু লক্ষ্য লক্ষ্য এইটো লক্ষ্য য'ত নেকি লক্ষ্য লাখ বুজে টকা হিচাপে যেনেকৈ লক্ষ লক্ষ টকা নাই ঠিকে মিটিংখনত লক্ষ লক্ষ মানুহ উপস্থিত আছিল ঠিক তেনেকৈ লক্ষ্য লক্ষ্য মানে মানুহৰ যিটো এইম আমাৰ লক্ষ্য সেইটো উদ্দেশ্য সেইটো বুজাই লক্ষ্য ক্ষ য'ত জীয়াই থাকিব গতিকে জীৱনত প্ৰত্যেকৰ এটা লক্ষ্য থকা উচিত আচাৰ আৰু দ্বিতীয় চতকে চাহ আৰু এইটো প্ৰথম চতকে চাহ প্ৰথম স্বতোকে চাহটো কি হয় যেতিয়া মানুহৰ আচাৰ ব্যৱহাৰ যিটো সামূহিক আচৰণ সেইটোকে হয় চৰি সমাজত প্ৰচলিত আচাৰ নীতিসমূহ সকলোৱে মানি চলে সামূহিক আচৰণ আচাৰ এইটো আচাৰ মানে আচাৰিত হোৱা বস্তু আচাৰত উফৰি পৰা দূৰত পৰা মানুহজন আচাৰ খাই পৰিল কৰে নহয় তেনেকুৱা এইটো তাৰপাছত তাঁত আৰু তাঁত য'ত উপচন্দ্ৰম থাকে তাঁতশাল বুজায় আৰু তাঁত মানে দূৰত সেইটো বুজায় তাঁত মাহখিনিত বস্তু তাঁতেই আছে সেইটো তাঁতশাল তাঁত এইটো হ'ল অসমীয়া শিপিনী তাঁতশালত সপোন ৰছে ফাঁকি আৰু ফাঁকি এইটো ফাঁকি কি হয় মিছা ইমান দিনে আমাক ফাঁকি দি আছিল আৰু ফাঁকি মানে কবিতা ফাঁকি পদ্য ফাঁকি তেনেকৈ নহয় গতিকে এইটো ফাঁকি এই কবিতা ফাঁকি শুনিবলৈ বৰ সুৰা ঠিক তেনেকৈ তোমালোকে কৰিব পাৰিবা চাগে ন নম্বৰ আছে কি তলৰ বিপৰীত অৰ্থ বুজোৱা শব্দবোৰ পাঠটোৰ পৰা বিচাৰি উলিয়াই লিখা গৈছে তোমালোকৰ পাঠটোৰ পৰা বিচাৰি শব্দ কিছুমান দিছে এইটো বিপৰীত শব্দ অৰ্থ লিখিব লাগে বিপৰীত শব্দ লিখিব লাগে এক্সোৱেলি কঠিন কঠিনৰ বিপৰীত কি হ'ব কোমল পৰনিৰ্ভৰশীল কি হ'ব স্বনিৰ্ভৰশীল বা আত্মনিৰ্ভৰশীল খৰ্গতি খৰগতি মানে খুব জল্দি জল্দি লেহেমীয়া অনধিকাৰ অধিকাৰ অনাবশ্যক আৱশ্যক ধ্বংস সৃষ্টি নবীন নবীন মানে পুৰণা চৰি নবীন মানে নতুন চৰি দোল হৈছে নবীন নতুন আৰু প্ৰবীণ মানে পুৰণা দুৰ্লভ সুলভ পূৰ্ণিমা অমাৱস্যা নিন্দা প্ৰশংসা জাগ্ৰত সুপ্ত অসম্ভৱ সম্ভৱ তাৰপিছতে আছে দহ নম্বৰ আছে এটা শব্দত প্ৰকাশ কৰা যি আনৰ ওপৰত নিৰ্ভৰ কৰে কি হ'ব পৰ নিৰ্ভৰশীল যি নিজৰ ওপৰত নিৰ্ভৰ কৰি চলে কি হ'ব আত্মনিৰ্ভৰশীল বা স্বাৱলম্বী আত্মনিৰ্ভৰশীল এটা শুদ্ধ হ'ব চলি আৰু স্বাৱলম্বী লিখিব পৰা নহ'লে আত্মনিৰ্ভৰশীল লিখিব পৰা গ আছে স্থানীয়ভাৱে পোৱা সম্পদ আৰু সাধাৰণ আহিলাৰ সহায়ত ঘৰে ঘৰে উঠা শিল্প স্থানীয়ভাৱে পোৱা যিবিলাক সম্পদ আছে আৰু ঘৰে ঘৰে মানুহৰ সৰু সৰু যিবিলাক শিল্প উঠি থাকিবিলাক কি হয় কুটিৰ শিল্প বুলি কোৱা হয় যি আনক হিংসা নকৰে অসিংসক যি নিজৰ স্বাৰ্থকৰে চিন্তা কৰি থাকে কি হ'ব স্বাৰ্থপৰ যিয়ে নিজৰ ওপৰত বিশ্বাস ৰাখে তেওঁ কি হ'ব আত্মবিশ্বাসী তাৰপিছতে আছে তোমালোকৰ ইয়াত আছে তেওঁ সন্ধি ভাঙা গঠন কৰা সন্ধি সন্ধি ভাঙা সন্ধি প্ৰথমতে আছে তোমালোকৰ সন্ধি গ্ৰহণ কৰিব গৈছে এইটো দিয়া আছে তাৰপিছত আমি লিখিব লাগে স্ব যোগ অধীন কি হ'ব স্বাধীন উদ্যোগ নতী উন্নতি উদযোগ মত উন্মত সমযুগকৃত সংস্কৃত জীৱ যুগ অন্ত জীৱন্ত স্বযুগ অৱলম্বন স্বাৱলম্বন উদযোগঘাটন উদঘাটন উচ্চাৰণ এইবিলাক তোমালোকে ইয়াত লিখি ল'ব পাৰা পৰাধীন পৰযোগ অধীন পৰাধীন উন্নয়ন উদ্যোগ নয়ন উন্নয়ন সংগীত সমযুগ গীত সংগীত মহাত্মা মহা যুগ আত্মা মহাত্মা এইবিলাক কেনেকৈ সন্ধি তোমালোকে আগৰ ভিডিঅ'ত মই আলোচনা কৰিছোঁ তোমালোকৰ পাঠৰ তোমালোকে যি কোৱা যে তোমালোকে কমেণ্ট কমেণ্ট কৰিবা যে সন্ধি ভাঙা যদি তোমালোকে সন্ধিৰ ওপৰত কিবা ভিডিঅ' ভাল তেতিয়ালৈকে কমেণ্টত কমেণ্ট কৰিবা তেওঁ সন্ধিৰ ওপৰত সুন্দৰকৈ মই ভিডিঅ' তাত আলোচনা কৰোঁ সকলোবিলাক কেনেকৈ মই সন্ধি ভাঙোঁ বা সন্ধি গঠন কৰোঁ কাৰণ যেতিয়া যেতিয়ালৈ অ আৰু অ কি হয় অ অ হ'লে তাত আ হৈ যায় তেনেকৈ তেনেকৈ আ আ হ'লেও আ হয় তেনেকৈ এইবিলাক মানে কিছুমান নিয়ম আছে তোমালোকে জানাই চাগে যদি নাজানা তেনেহ'লে কমেণ্টত কমেণ্ট চেট কমেণ্ট কৰিবাত মই তোমালোকক সন্থিৰ ওপৰত সুন্দৰকৈ এটা ভিডিঅ'ত আলোচনা কৰি দিম যথেষ্ট যথাযোগ ইষ্ট যথেষ্ট অতীত অতী যুগ অতীত যথোচিত যথাযোগ উচিত যথোচিত বিদ্যুৎসাসী বিদ্যাযুগ উৎসাহী বিদ্যোহায়ীক তাৰপিছত আছে তোমালোকৰ বহু বছৰলৈ নিব গৈছে বাৰ নম্বৰ তলৰ শব্দবিলাক বহু বচনে প্ৰেৰণ কৰা এক বছৰ মানে এজন বহু বছৰ মানে বহুবিলাক বেছি হ'ব যেনেকৈকে শিক্ষক শিক্ষকসকল ছাত্ৰ ছাত্ৰসকল মানুহ মানুহবোৰ গৰু গৰুবোৰ গ্ৰন্থ গ্ৰন্থসমূহ গুৰু গুৰুবৃন্দ পৰ্বত পৰ্বতবিলাক মহিলা মহিলাসকল ঠিক তেনেকৈ এতিয়া মালখ লিখিলোঁ তাৰ তেৰ নম্বৰ আছে তোমাক লত দিয়া যুক্তাক্ষৰকেইটাৰ অৰ্থ প্ৰকাশক শব্দ লিখা তোমালোকে যুক্তাক্ষৰ দিয়া আছে তাৰপৰা তোমালোক শব্দ লিখিবলৈ কৈছিলে অৰ্থ প্ৰকাশৰ শব্দ দুটা দুইটাৰ প্ৰথম চৈতাশস্য কি হ'ব বিচ্ছেদ দুইটা অৰ্থাৰ্থ গ্ৰন্থ দুনিয়া সত্ৰাস্ত বস্তু দুইটা উদ্ধাৰ্থ উদ্ধাৰ গৰেগ্ৰ উগ্ৰ মহ নট কণ্টক নথ কণ্ঠ নাঞ্চ বেঞ্চ বাক্য ৰচনা কৰা চুদ্ধ চুধৰম বাক্য ৰচনা কৰা আছে দূৰ দূৰণি দূৰ দূৰণিৰ পৰা অসম আমাৰ অসমলৈ পৰ্যটক আহে দূৰৰ পৰা সেইটো বাবে সা সুবিধা বৰ্তমান অসম চৰকাৰে দুখীয়া লোকসকলক বিভিন্ন ধৰণৰ সা সুবিধা প্ৰদান কৰিছে বিধে বিধে আমাৰ মায়ে বিহুত বিধে বিধে লাড়ু পিঠা বনায় ঠিক তেনেকৈ চুকে কোণে আজিকালি অসমৰ চুকে কোণে বাট পথবোৰতো যাতায়ত সুবিধা সু ব্যৱস্থা কৰি তুলিছে শিপিনী অসমীয়া শিপিনীয়ে তাত সপোন ৰচিব পাৰে আত্মবিশ্বাস পঢ়া শুনাৰ ক্ষেত্ৰত মই নিজকে যে আগুৱাই নিব পাৰিম তাৰ প্ৰতি মোৰ আত্মবিশ্বাস আছে লোকে লোকাৰণ্য আত্মসহায়ক গোটৰ প্ৰদৰ্শনীত লোকে লোকাৰণ্য হৈ পৰিছিল দলডোপ হেণ্ডলডোপ বিয়া ঘৰৰ মানুহে গোটেইখন দলডোপ হেণ্ডলডোপ হৈ আছে তাৰপিছতে পোন্ধৰ নম্বৰ আছে কি তোমালোকৰ লিংগ নিৰ্ণয় কৰা লিংগ নিৰ্ণয় মানে পু লিংগ নে স্ত্ৰীলিংগ ক'বলৈ আমি পু লিংগ মানে কি পুৰুষ যিবিলাক মতা সেইবিলাক পু লিংগ হৈ যায় যিবিলাক মাইকী বা মহিলা সেইবিলাকক বুজাই সেইবিলাক কি স্ত্ৰীলিংগ হয় গতিকে নাৰী নাৰীটো কি হ'ব স্ত্ৰীলিংগ হ'ব ন বুঢ়ী স্ত্ৰীলিংগ হ'ব দাদাটো কি হ'ব পুং লিং পুলিংগ হ'ব যুৱক পুলিংগ ছোৱালী স্ত্ৰীলিংগ হ'ব দেউতা পুলিংগ পুৰুষটো কি হ'ব পুলিংগ হ'ব ডেকা পুলিংগ আমৈ কি হ'ব এইটো স্ত্ৰীলিংগ হ'ব তাৰপিছত তোমালোকৰ তল ষোল্ল নম্বৰ দিছে তলৰ উপভোগকেইটা লগ লগাই একোটাকৈ শব্দ গঠন কৰা এতিয়া প্ৰ পাৰপিছত আমি কি প্ৰৰ পৰা কি আমি শব্দ অৰ্থ মানে হোৱাকৈ শব্দ লিখিব পাৰোঁ যেনেকৈ প্ৰমাণ বা প্ৰণাম পৰা পৰামৰ্শ অপ কি হ'ব অপ মান অপমান উপকাৰ উপকাৰ অতিশয় অতিশয় প্ৰতিবাদ প্ৰতিবাদ চ' আজি আমি এইটো ভিতৰত তোমালোকৰ যিবিলাক প্ৰশ্ন আছিলে সিমান যিমানবিলাক প্ৰশ্ন আছে সেইবিলাকৰ পৰা আমি আলোচনা কৰিবলৈ চেষ্টা কৰিলোঁ আৰু তোমালোক খুব এটা গুৰুত্বপূৰ্ণ কথা তোমালোকে যে আমি প্ৰশ্ন উত্তৰবিলাক বা কৈছোৱেই বাৰু তোমালোকে এইবিলাক চাই যদি বুজি পোৱাত কিবা অসুবিধা হৈছিলে তোমালোক বুজি পালে যিহেতু প্ৰশ্নবিলাক উত্তৰবিলাক আলোচনা কৰিলোঁ কয় তোমালোকে নিজে নিজেও তোমালোকে কিছুমান প্ৰশ্ন উত্তৰ লিখিব চেষ্টা কৰিবা বাক্য ৰচনা কৰিব চেষ্টা কৰিবা আৰু খুব গুৰুত্বপূৰ্ণ হ'ল তোমালোকৰ মই বাৰে বাৰে কওঁ তোমালোকক যে তোমালোকে কিতাপৰ লেচন পঢ়াটো খুব গুৰুত্বপূৰ্ণ হয় প্ৰশ্ন উত্তৰ বা কিবা কৰিছোৱে কিন্তু লেচনবিলাক পঢ়াটো তোমালোক খুব গুৰুত্বপূৰ্ণ হয় যিকোনো মানে তোমালোকৰ অসমীয়া হওক ইংৰাজী হওক হিন্দী যিকোনো হওক তোমালোকে লেচনবিলাক খুব থ' ৰিডিং কৰিবা কাৰণ সেই তোমালোক চবৰে প্ৰশ্ন উত্তৰ কৰাৰ ক্ষেত্ৰত সকলো ক্ষেত্ৰত তোমালোকক সহায় কৰিব আৰু কথা হ'ল কি তোমালোকে যি যিকোনো আৰু আমি আমি যি এটা আলোচনা কৰিছোঁ প্ৰশ্ন উত্তৰস্ত হওক বা লেচনবিলাকো আমি লিখা পঢ়োঁ পঢ়াৰ ক্ষেত্ৰত তোমালোকৰ যদি কিবা ডাউট থাকে যিকোনো তোমালোক আমি পঢ়া বুজাত বা তোমালোক কিবা যদি ভাল পোৱা নাই বা তোমালোকৰ কিবা ডাউট আছে তেনেহ'লে তোমালোকে কমেণ্ট শ্বট নিশ্চয় কমেণ্ট কৰিবা আৰু তোমালোক কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰ তাৰ ওপৰতো কমেণ্ট কৰিবা আৰু এইটো ভিডিঅ' যদি তোমালোকৰ কাৰণে হেল্প হৈছে বুলি ভাবিছে তেনেহ'লে প্লিজ এটা লাইক কৰি দিবা তোমালোকৰ বন্ধু বান্ধৱক শ্বেয়াৰ কৰি দিবা আৰু নতুনকৈ তোমালোকে যদি আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাই কৰি লোৱা কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' তোমালোকক মই দি থাকিম তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ তোমালোকৰ চেনেলটো যাতে ছাবস্ক্ৰাইব লোৱা থেংক ইউ ফৰ ৱাচিং